মহানগরী রাজপথত পিস্তলধারী ব্যবসায়ী ভিডিও ভাইরেল। ভিডিওটো ভাইরেলর পিছতে মানসিকভাবে ভাঙি পড়েছে ব্যবসায়ীজন। ভিডিওটো প্রচার করেছিল এজন ইউটিউবারে। মহানগরীর রাজপথত পিস্তল লৈ ব্যবসায়ী নির্মল দাস। কিন্তু কিয় রাজপথত পিস্তল লৈ ঘুরিছে ব্যবসায়ীজন? রবিবারে 3:30 বজাত ঘটনাটো হয়েছে। ঘটনাটো একো নাই, জাস্ট মই মাখন ভোগৰ পৰা মই জাস্ট লাঞ্চ কৰি পেলাই লাঞ্চ কৰা টাইমত মই মানে মোৰ লাম্বাৰ স্লিপ ডিছৰ প্ৰব্লেম আছে, সেই ষ্ট্ৰাইপডাল খুলি পেলাই আৰ্মছটো জাষ্ট মই মানে মই বেক পকেটত থৈ দিছিলোঁ। জাষ্ট হাতখন ধুই মই অন মাই ৱে মই ফুটপাথত গৈ থাকোঁতে মই এই লাম্বাৰ বেল্টডাল এনেকৈ জাষ্ট পাঞ্চ কৰি মাৰি মই আৰ্মছটো হাতত লওঁ, মই ৰাইট ছাইডে মানে মই টাক ইন কৰিম বুলি, আৰু মোৰ লাইচেঞ্চ আছে, আই এম আ লাইচেঞ্চ হোল্ডাৰ, মোৰ লাইচেঞ্চ, মই সেইকাৰণে মই একো হেৰি চিন্তা কৰোঁ, মোৰ জাষ্ট টাক কৰিছিলোঁ, মই কৰিব লাগিছিলোঁ। কৰোঁতে সেইখিনি সময়ত মোৰ মেগাজিনটো পৰি গ'ল। মেগাজিনটো পৰি যোৱাত ঠিক সেইখিনি সময়ত এই ইউটিউবাৰ বুলি গম পালোঁ, তেওঁ মানে তেওঁৰ কেমেৰাত তেওঁ এই ভিডিঅ'টো লৈ দেখা পাইছে যে এইটো এটা দেখোন আৰ্মছ, তেওঁ এতিয়া এটা সস্তীয়া এটা ছাবস্ক্ৰাইব কৰিবৰ কাৰণে, তেওঁ ডেভেলপমেণ্টৰ কাৰণে এই সস্তীয়া এটা মানে হেৰি ল'বৰ কাৰণে তেওঁ এই বস্তুটো গোটেইটো বস্তু তেওঁ প্ৰচাৰ কৰিলে। ভিডিঅ'টোলৈ ভালকৈ মন কৰক। খ্ৰীষ্টান বস্তিৰ পদপথত দুজন ব্যক্তিৰ মুখামুখি হৈছে। হঠাৎ তলমূৰকৈ হাউলি কিবা এটা উঠোৱাৰ চেষ্টা কৰিছে এজন ব্যক্তিয়ে। কি মেছেজ দি আছে নেকি বাইবেলৰ? কি মেছেজ দি আছে? কাষেৰে পাৰ হৈ গৈছিল বগা টি শ্বাৰ্ট পৰিহিত এজন ব্যক্তি। ব্যক্তিজন এজন ইউটিউবাৰ, নাম কংকনদেৱ বিশ্বাস। ইউটিউবাৰজনৰ মোবাইলৰ কেমেৰাত বন্দী হৈছিল নিৰ্মল দাসৰ পিষ্টলটো। দিছপুৰ আৰক্ষী থানাত ইউটিউবাৰ কংকনদেৱ বিশ্বাসৰ গোচৰ। পিষ্টলধাৰী ব্যৱসায়ীজনে ভাবুকি দিছিল কংকনদেৱ বিশ্বাসক। না সি মোক চিনি পায়, না মোৰ নাম লয়, সি যেতিয়া থানাত এফআইআৰ দিছে মোৰ নাম নাই। এতিয়া দহজনৰ মাজত যদি তাক যদি আপুনি খাৰা কৰি দিয়ে মই তাক চিনি নাপাম, মই তাৰ মুখখনেই নাজানো। জাষ্ট সি সেই সস্তীয়া এটা ডেভেলপমেণ্ট ল'বৰ কাৰণে সি এই বস্তুটো মোক হেৰি কৰিলে। মই লগে লগে কালি DCP ছাৰক লগ ধৰিছোঁ। সস্তীয়া জনপ্ৰিয়তাৰ বাবে ভিডিঅ' প্ৰচাৰ কৰিছিল ইউটিউবাৰজনে। ইউটিউবাৰ কংকনদে এই কাৰ্যৰ পিছতে ইচ DCPৰ কাৰ্যালয়ত উপস্থিত হৈছিল ব্যৱসায়ী নিৰ্মল দাস। নিৰ্মল দাসে আৰক্ষী বিষয়ে সমগ্ৰ ঘটনাটোৰ বিষয়ে অৱগত কৰিছিল আৰু ইউটিউবাৰ কংকন দাসৰ বিৰুদ্ধেও আইনী ব্যৱস্থা গ্ৰহণ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল ব্যৱসায়ী নিৰ্মল দাসে। কিন্তু এতিয়া প্ৰশ্ন হয়, সঁচাকৈ সস্তীয়া জনপ্ৰিয়তাৰ বাবেই এনে কাৰ্য কৰিছিল নেকি ইউটিউবাৰ কংকন দাস বিশ্বাসে? পৰৱৰ্তী সময়তহে লক্ষণীয় হ'ব ইউটিউবাৰ কংকনদেৱ বিশ্বাসৰ এই ভিডিঅ' প্ৰচাৰৰ আঁৰৰ ৰহস্য কি। ভিডিঅ' জাৰ্নেলিষ্ট পলাশ ঠাকুৰীয়াৰ সৈতে পংকজ মেধি, ৰিপৰ্ট দ্য নিউজ প্লাছ।